নমস্কাৰ ফাৰ্মাৰ বন্ধুসকল। তো আগৰ ভিডিঅ'টোত মই দেখাইছিলোঁ ফাৰ্মখন কেনেকৈ বনাইছিলোঁ। তো দুটা গাহৰি মই পুৰণা ফাৰ্মখনৰ পৰা আনি ইয়াত ভৰাইছোঁ। চাওক, এইটো হেমশ্বেয়াৰ পাঠা হয়, এইটো হেমশ্বেয়াৰ ক্ৰছ পাঠা হয় আৰু এইটো য়ৰ্কশ্বেয়াৰ পাঠা হয়, দুইটা পাঠাই হয়। তো মাংসৰ কাৰণে এইবাৰ চাইছোঁ কৰি। তো বৰ্তমান সিহঁতক কচু ভাত চাত এনেকৈ দি সিজাই দি খুৱাইছোঁ। তো দিন হ'ল দুদিনমান, ভিডিঅ'টো খালি অলপ দেৰি হ'ল কৰা। তো চাওক, এনেকৈ খাই আছে। ৰুমৰ চাইজটো মই কৈছিলোঁৱেই, দীঘলটো 8 ফুট আৰু বহলটো 5 ফুট আছে। ওপৰত টিংপাত লগাই দিছোঁ, কাষে কাষে বাঁহ গছো আছে। ঠাণ্ডা জেগা, গৰমত অলপ ভাল পাব থাকি, ঠাণ্ডাত অলপ ঠাণ্ডা হয় জেগাটো, দেখা পাইছে। তো ভিডিঅ'বিলাক এনেকৈ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ইয়াৰ নেক্সট ভিডিঅ' মই দি আছোঁ, অলপ ভালকৈ বিতংভাৱে জনাম আপোনালোকক। দেখা পাইছে, তো ইয়াতে ফাৰ্মৰ কামো চলি আছে আৰু গাহৰিটো সোমোৱাই ৰাখিছোঁ বৰ্তমান। তো এনেকৈ থেংক ইউ।